নমস্কাৰ, মোৰ অংকিতা ডেকা ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ অন্যতম নতুন ভিডিঅ'লৈ। আজি মই আপোনালোকৰ ওচৰত কেইজোৰমান হাতে বোৱা মেখেলা চাদৰ লৈ আহিছোঁ, আৰু যিহেতু বহুকেইযোৰ লৈ আহিছোঁ মই আপোনালোকক ফটোৰ যোগেদিয়ে দেখাম, কিয়নো মানে গোটেইবিলাক যদি মই ভালদৰে মেলি দেখাওঁ ভিডিঅ'টো বহুত বেছি দীঘলীয়া হ'ব, সেয়েহে মই আপোনালোকক ফটো দিয়ে দি দিম। যদি কিবা আপোনালোকৰ কাপোৰৰ ৰিলেটেড কিবা কনফিউজ ৰৈ যায় বা জানিবলগীয়া থাকে তেনেহ'লে আপোনালোকে এই নাম্বাৰটোত কণ্টেক্ট কৰিব পাৰিব, যিটো স্ক্ৰীনত মানে নাম্বাৰটো দিয়া আছে। আৰু যদি আপোনালোকৰ কাপোৰকেইযোৰ মন পচন্দ হয় তেনেহ'লে ল'ব পাৰিব, গোটেইবিলাকৰে প্ৰাইচবিলাক বেলেগ বেলেগ হয়। আজি আপোনালোকে 800 টকাৰ পৰা এই ভিডিঅ'টোৰ জৰিয়তে কাপোৰবিলাক পাব, সকলোৰে বেলেগ বেলেগ, মই স্ক্ৰীনত বাৰু হেৰিবিলাক দি দিম প্ৰাইচবিলাক। আৰু মোৰ ঘৰ ৰঙীয়া পুঠিমাৰী কামৰূপ ডিষ্ট্ৰিক্ট, আপোনালোক যদি ওচৰৰ হয় ডাইৰেক্ট মোৰ ঘৰৰ পৰা কাপোৰবোৰ ল'ব পাৰিব, দূৰৰ হ'লে প্ৰব্লেম নাই, মই কুৰিয়াৰবোৰৰ দ্বাৰাতো কাপোৰবোৰ পঠাওঁ। কুৰিয়াৰ চাৰ্জ 110 টকা এক্সট্ৰা হয়, মানে কাপোৰযোৰৰ লগত প্লাছ কৰি কোৱা নাযায়। যেতিয়া আপোনালোকে কাপোৰযোৰ অৰ্ডাৰ কৰিব, ধৰা হ'ল কাপোৰযোৰৰ দাম 800 টকা, আপোনালোকে যেতিয়া দূৰৰ হ'ব তেতিয়া কুৰিয়াৰ চাৰ্জ 100 টকাটো এক্সট্ৰা হ'ব। আৰু খুব ধুনীয়া ধুনীয়া কাপোৰবোৰৰ কালেকশ্যনবোৰ পাই থাকিবৰ বাবে আপোনালোকে পলম নকৰি মোৰ চেনেলটো এতিয়া ছাবস্ক্ৰাইব কৰি থ'ব, কাষতে থকা ঘণ্টিটো বজাই থ'ব, যাতে মই ভিডিঅ'লৈ মই দিয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে পোনপ্ৰথমে পায়। এতিয়া মই যিকেইযোৰ কাপোৰ দেখাই আছোঁ এইকেইযোৰৰ ব্লাউজ পিচ চাইড প্ৰতি আছে, আপোনালোকে এইকেইযোৰ ল'ব পাৰিব আৰু যিটো প্ৰাইচ দিয়া আছে মাত্ৰ 1100 টকাত, কিয়নো আজি মই জনাইছোঁ আপোনালোকক অফাৰ প্ৰাইচত দিয়া হৈছে কাপোৰবিলাক। আৰু যদি আপোনালোকৰ দামটোৰ লগত কাপোৰযোৰ মিলিছে তেনেহ'লে আপোনালোকে অৰ্ডাৰ কৰিব। ইয়াতকৈ আৰু মানে অফাৰ প্ৰাইচত দিয়া হৈছে, আপোনালোকে যাতে ইয়াতকৈ কমত নিবিচাৰিব, বা যিযোৰ কাপোৰৰ 800 টকা দিয়া আছে স্ক্ৰীণত সেইযোৰ কাপোৰ যাতে আপোনালোকে 700 হ'বনে, এইবিলাক যাতে আপোনালোকে দাম দৰ নাখেলে, কিয়নো অফাৰ প্ৰাইচত দিয়া বুলি মই আপোনালোকক জনাইছোঁ। আৰু যদি আপোনালোক দূৰৰ হয় মই আপোনালোকক দিব যাব নোৱাৰিম, কিন্তু মোৰ ঘৰৰ পৰা আপোনালোকে নিব আহিব পাৰিব, মোৰ ঘৰ ৰঙীয়া পুঠিমাৰী কামৰূপ ডিষ্ট্ৰিক্ট। আৰু আপোনালোকে বিচাৰিলে মই কুৰিয়াৰবোৰ দ্বাৰাত পঠাই দিব পাৰিম, কিন্তু পে'মেণ্টটো অনলাইন হ'ব। আৰু আজি মই মানে গোটেইকেইটা কালাৰে লৈ আহিছিলোঁ আপোনালোকৰ মাজলৈ, গোটেইকেইটা মই মানে দিয়ে দিলোঁ ফটোৰ যোগেদি আপোনালোকক, যদি পচন্দ হৈছে অৰ্ডাৰ কৰিব। আজিলৈ ইমানে, ধন্যবাদ।